নমস্কার স্বাগতম জানাইছো প্রথমে আপোনালোকক জানাম যে কাজিরঙা সমির বিজেপি প্রার্থী কামাখ্যা প্রসাদ টাশার মনোনয়ন দাখিল যাত্রা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ভাগ লৈছে ল মনোনয়ন যাত্রা গোলাঘাতত সমন্বয় ক্ষেত্র জনসভাত ভাগ লৈ মুখ্যমন্ত্রী রওনা হয়েছে যাট অভিমুখে ইতিমধ্যে আর গোলাঘাট নির্বাচনী বিষয় কার্যালয়ত কামাখ্যা প্রসাদ টাশাই দাখিল করব মনোনয়ন পত্র এয়া আমি গোলাঘাটের দৃশ্য আপনাদের দেখাক্ষা প্রসাদ টাশাই দাখিল করব আজি মনোনয়ন পত্র আর সংগ দিয়েছে মুখ্যমন্ত্রীগিয়ে বিজেপিৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই দিলে সংঘ অতুল বৰা কেশৱ মহন্ত ৰামেশ্বৰ তেলী অজন্তা নেও জিতু গোস্বামী সকলোৱে আগবঢ়াই নিলে মনোনয়ন পত্ৰ দাখিলৰ বাবে কামাখ্যা প্ৰসাদ তাছাদ হাজাৰ হাজাৰ লোকৰ শোভাযাত্ৰাৰে গোলাঘাট সমন্বয় ক্ষেত্ৰৰ পৰা আয়ুক্ত কাৰ্যালয়লৈ আগবাঢ়ি এই শোভাযাত্ৰা য'ত অংশ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়নৰ দাখিলৰ যিহেতু অন্তিমটো দিন আজি মনোনয়ন দাখিল কৰিব কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে যোৰহাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন দিব পত্ৰ দাখিল কৰিব মনোনয়ন পত্ৰ দাখিল কৰিব বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে ইফালে কাজিৰঙাত মনোনয়ন দাখিল বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ ইতিমধ্যে তেওঁক সংগ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু আনহাতে শোণিতপুৰ সমষ্টিত মনোনয়ন দাখিল কৰিব ৰঞ্জিত কুমাৰ দত্তই ৰঞ্জিত দত্তৰ মনোনয়ন দাখিলৰ সময়ত প্ৰাৰ্থীগৰাকীক সংগ দিব অগপ সভাপতি তথা মন্ত্ৰী অতুল বৰা লগতে থাকিব ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ইউ পি পি এলৰ মুৰববী তথা বি টি চি প্ৰধানৰ সৈতে প্ৰমোদ বড়ো ইপিনে লখিমপুৰত মনোনয়ন দাখিল কৰিব কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই শোণিতপুরত আপর প্রার্থী ঋষিরাজ কন্দিন্যু আজি দাখিল করবেন মনোনয়নপত্র প্রথম পর্যায়ের নির্বাচনের মঙ্গলবার অর্থাৎ কালির দিন এগারোগী প্রার্থিয়ে দাখিল করেছিল মনোনয়নপত্র ডিগড়ের প্রার্থী কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনাল যংগ্রেস প্রার্থী সাংসদ গৌরব গগৈ লক্ষিমপুরের সাংসদ প্রদান বড়াই মনোনয়ন দাখিল করেছিলেন মনোনয়ন দিয়েছিল জাতীয় পরিষদর বিৰোধী প্রার্থী লুড়ন জ্যোতি গগৈয়ে মুঠ এঘাৰগৰাকীকৈ প্ৰাৰ্থীয়ে এতিয়ালৈকে মনোনয়ন দাখিল কৰিছে আৰু আজিৰ যি কাৰ্যসূচী আমি দুটা দৃশ্য আপোনালোকক দেখুৱাইছোঁ কামাখ্যা প্ৰসাদ তাছাৰ সৈতে মুখ্যমন্ত্ৰীগৰাকী প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচন পাঁচটা সমষ্টিত অনুষ্ঠিত হ'ব উজনি অসমৰ পাঁচটা সমষ্টি ডিব্ৰুগড় যোৰহাট লখিমপুৰ কাজিৰঙা শোণিতপুৰ এই ধৰণে এই গোটেই সমষ্টিকেইটা লোকসভা আসনকেইখন যোৱাৰ বাবে বিজেপিয়ে যি এক বিশাল যাত্ৰাৰে মনোনয়ন পত্ৰ দাখিলৰ পৰ্ব কালিৰ দিনটোত দেখা গৈছে বিজেপিৰ তেনেকুৱা ধৰণৰ এক কাৰ্যসূচী য'ত মনোনয়ন পত্ৰ দাখিলৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে দুগৰাকী প্ৰাৰ্থীকে কালি সংগ দিছে প্ৰথমে প্ৰদান বৰুৱা তাৰপিছতে সৰ্বানন্দ সোণোৱালক আৰু আজিৰ যি দৃশ্য আপোনালোকক দেখুৱাইছোঁ এয়া গোলাঘাটৰ দৃশ্য কামাখ্যা প্ৰসাদ দাসা এইবাৰ কাজিৰঙাৰ প্ৰাৰ্থী লগত আছে বিশ্বজিত ফুকত প্ৰদেশ কংগ্ৰেছৰ ক্ষমা কৰিব প্ৰদেশ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা এইফালে দেখা গৈছে কেইবাগৰাকীও অজন্তা নেওগক দেখা গৈছে বিত্তমন্ত্ৰী কেইবাগৰাকীকো একেলগে একেখন মঞ্চতে দেখা গৈছে সংগ দিছে সকলোৱে আৰু মুখ্যমন্ত্ৰীৰ আন এখন ছবি মুখ্যমন্ত্ৰীয়ে আচলতে য'তেই উপস্থিত হৈছে দেখিছে মুখ্যমন্ত্ৰীগৰাকীক চাবলৈ ওচৰৰ পৰা ফটো এখন তুলিবলৈ বহুজনে হেতা ওপৰা লগাইছে আৰু মুখ্যমন্ত্ৰী গৰাকীয়ে ফটো আনকি উঠিছে নিজে ফটো ক্লিক কৰাও দেখা গৈছে প্ৰথম পৰ্যায়ৰ মনোনয়ন দাখিলৰ অন্তিম দিন আৰু যথেষ্ট সংখ্যক এয়া দলীয় কৰ্মী সমৰ্থকক লগত লৈ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ যি পৰ্ব সেয়া দেখা গৈছে পাঁচটা সমষ্টিতে প্ৰথম পৰ্যায়ত ঊনৈছ এপ্ৰিলত নিৰ্বাচন ভোটযুদ্ধ ঊনৈছ এপ্ৰিলত তাৰ পূৰ্বে দেখা গৈছে কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীৰ মনোনয়ন দাখিল পৰ্ব কালিৰ দিনটোত কেইবাগৰাকীও শাসক বিৰোধীৰ মনোনয়ন প্ৰাৰ্থী মনোনয়ন দাখিল কৰিলে কেইবাগৰাকীও প্ৰাৰ্থী হেভিৱেট প্ৰাৰ্থী আৰু তাৰপিছত কালিৰ দিনটোলৈকে অৰ্থাৎ মঙ্গলবাৰলৈকে এঘাৰখন মনোনয়ন পত্ৰ দাখিল কৰা হৈছে আৰু আজিৰ দিনটোত কেইবাগৰাকীও হেবিয়েট প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰাৰ এই পৰ্বত আৰু দুগৰাকীক সংগ দিছে বিজেপিৰ দুগৰাকীকৈ প্ৰাৰ্থীক সংগ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে দুগৰাকীক সংগ দিছে এফালে কামাখ্যা প্ৰসাদ তাছা এয়া মঞ্চতে মঞ্চতে ৰাইজলৈ সেৱা জনাইছে ৰাইজক সেৱা কৰিছে কৰি এই গোটেই মনোনয়ন পত্ৰ দাখিলৰ পৰ্বত ভাগ লৈছে কাষত মুখ্যমন্ত্ৰী আন আন বিধায়কসকল অতুল বৰা কেশৱ মহন্ত আটাই সংগ দিছে আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকী যোৰহাটত যোৰহাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক পোনপটীয়াকৈ আমি দেখুৱাইছো মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে যোৰহাটত উপস্থিত হৈছে শোণিতপুৰত ৰঞ্জিত দত্তৰ সৈতে থাকিব ভৱেশ কলিতা অতুল বৰা প্ৰমোদ বড়ো আৰু তিনিওটা দলৰ মিত্ৰজোঁটৰ তিনিওগৰাকী সভাপতিৰ উপস্থিতিত শোণিতপুৰত ৰঞ্জিত দত্তই এফালে যদি মনোনয়ন পত্ৰ দাখিল কৰিব সংগতিব বিধায়কসকলে কৰ্মীসকলে ৰেলী কৰি যাব সমদল কৰি যাব আৰু আনহাতে আমি দেখুৱাইছোঁ দুগৰাকী হেভিয়েট কেণ্ডিডেটক মুখ্যমন্ত্ৰীগৰাকীয়ে আগবঢ়াই দিছে এই মনোনয়ন দাখিল যি পৰ্ব মনোনয়ন দাখিলৰ যাত্ৰা মুখ্যমন্ত্ৰীৰ কণ বয় যিধৰণে আগবাঢ়িছে গাড়ীৰ এই ধৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে খোলা গাড়ীৰ সকলোকে সকলোকে সম্ভাষণ জনাইছে প্ৰথম পৰ্যায়ৰ মনোনয়ন মনোনয়ন দাখিলৰ যি আজি অন্তিমটো দিন দেখা গৈছে নলে বলে যি বিজেপিৰ সমৰ্থকসকল ওলাই আহিছে ইফালে যদি বিৰোধীৰ কথা কোৱা যায় আজি লখিমপুৰত লখিমপুৰত উদয় শংকৰ হাজৰিকাই বিৰোধীৰ অৰ্থাৎ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ তাৰ বাবে কংগ্ৰেছৰ নেতৃত্বও তাত থাকিব কিন্তু এই মুহূৰ্তত যি দৃশ্য দেখুৱাইছোঁ কিছু ভাষ্য আমি লাভ কৰিম সেয়া আমি আপোনালোকলৈ আগবঢ়াম কিন্তু দেখা গৈছে যে যোৰহাটৰ যি যোৰহাটৰ ষ্টেডিয়ামত বিশাল আয়োজন ঢা খাই পৰিছে ষ্টেডিয়াম আৰু সেয়া তপন গগৈৰ মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে যোৰহাটত দেখা গৈছে যথেষ্ট সংখ্যক বিজেপিৰ কৰ্মী সমৰ্থকৰ ভিৰ সকলোৱে এইধৰণে ৰেলী কৰি যাব আৰু তাৰপিছত যোৰহাটৰ ষ্টেডিয়ামৰ পৰা ৰেলী কৰি গৈ তেওঁলোকে আৰু কিছু সময় পিছতে মনোনয়ন পত্ৰ দাখিল কৰিব একেধৰণে দুয়োগৰাকী যি প্ৰাৰ্থীকে সংকট দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত এক অদ্ভুত দৃশ্য অপূৰ্ব দৃশ্য ইমান ৰাইজে একত্ৰিত হৈ মনোনয়ন পত্ৰ দিব আহিছে মই গোলাঘাট জিলাবাসী ৰাইজক অভিনন্দন জনাইছোঁ কাজিৰঙা সমষ্টিৰ ৰাইজক অভিনন্দন জনাইছোঁ আৰু মই নিশ্চিত হৈ উভতি গৈছোঁ যে কামাখ্যা প্ৰসাদ আছা ডাঙৰীয়া বেছি বেশি জয় লাভ কৰিব এত কংগ্রেস পাম নাই ফুটবলত ফুটবল তেওঁ গোল তেওঁ গেলে গলে কেটা সুৰক্ষিত হৈ যাব আজি আমাৰ দলৰ সকলো কাৰ্যকৰ্তা ইয়াত উপস্থিত আছে কাজিৰঙা সমষ্টিত আমাৰ দলৰ প্ৰাৰ্থী কামাখ্যা কাছা ডাঙৰীয়াক আজি আপোনালোকৰ আশীৰ্বাদ চৰণ ধূলি মূৰক লৈ মনোনয়ন পত্ৰ প্ৰদান কৰিবলৈ যাব কামাখ্যা বহুত বহুত ধন্যবাদ বিধায়ক ৰামকৃষ্ণ ঘোষ শিৱ মিশ্ৰ আমাৰ গোটেই ৰাইজ আজি আমাৰ দলৰ সকলো কাৰ্যকৰ্তা ইয়াত উপস্থিত আছে কাজিৰঙা সমষ্টিত আমাৰ দলৰ প্ৰাৰ্থী কামাখ্যা কাছা ডাঙৰীয়া আজি আপোনালোকৰ আশীৰ্বাদ চৰণ ধূলি মূৰক লৈ মনোনয়ন পত্ৰ প্ৰদান কৰিবলৈ যাব ঠোর পর দলীয় কর্মকর্তার ভেতার ওপর একটা দেখা গৈছে মুখ্যমন্ত্রীর কাশতে প্রায় প্রথম পর্যায়ের আর পতাকায় আমি যাতলে এই মুহূর্ত আপনার লো যাতে উপস্থিত হয়েছে মুখ্যমন্ত্রীগী যাটার স্টেডিয়ামত একটা বিশাল আয়োজন

নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভাৰতৰ প্ৰধানমন্ত্ৰী কৰিব লাগিব লাগিবনে নাই আৰু যদি আমি নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী কৰিব লাগে আমি কৰিব পাৰিম যেতিয়া আমি পদুমধনটোক মৰম কৰিব লাগিব ঠিক আছে গতিকে আপোনালোকক মই বহুত বহুত ধন্যবাদ জনাইছো কেইটামান কথা আপোনালোকৰ আগত মই কব খুজিছো আপোনালোকে কথাখিনি শুনি গাঁৱত গৈ আপোনালোকে কব নগৰত গৈ আপোনালোকে কব যাতে নিৰ্বাচনটোৰ জৰিয়তে অসমৰ আৰু ভাৰতৰ উন্নয়নৰ এটা নতুন দিগন্ত আমি ৰচনা কৰিব পাৰো আজি আমাৰ মাজত পীযুষ হাজৰিকা ডাঙৰীয়া আছে ৰামেশ্বৰ তেলী ডাঙৰীয়া আছে কেশৱ মহন্ত ডাঙৰীয়া আছে যোগেন মোহন আছে পল্লৱ লোচন দাস আছে হিতেন্দ্ৰনাথ গোস্বামী আছে ৰূপজ্যোতি কুৰ্মী আছে বৰগোহাঁই আছে ধৰ্মেশ্বৰ কোঁৱৰ আছে কলিতা সৌৰভ প্ৰাণ বৰা ময়ুৰ বৰগোহাঁই বীৰেণ শইকীয়া লক্ষ্মীনাথ দাসা অংকিতা দত্ত ৰঞ্জিত দলে ৰাণা গোস্বামী অজন্তা নিয়ক বাইদেউ নাৰায়ণ লাহন সিদ্ধাৰ্থ শংকৰ বৰুৱা গোলেন নৱনীতা সন্দিকৈ ঋতুপৰ্ণ বৰুৱা সকলো আপোনালোকৰ মাজত আছে মই সকলোৰে হৈ আপোনালোকক পুনৰ এবাৰ নমস্কাৰ জনাইছো শ্ৰদ্ধা ৰাইজ আমি তিনি বছৰ চৰকাৰ চলালো মোদী ডাঙৰীয়াই দুহেজাৰ চৈধ্য চনৰ পৰা চৰকাৰ চলাল আপোনালোকে দেখিছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হোৱাৰ আগতে ভাৰতত বহুত প্ৰধানমন্ত্ৰী আছিলে কিন্তু আপোনালোকে যদি মনত পেলাই ভাৰতৰ কোনো প্ৰধানমন্ত্ৰীকে অসমৰ ইয়াৰ আঙঠু সুলাম গামোচাখন ডিঙিত লোৱা আগত আমি কাকো দেখা নাছিলো দেখিছিলো নেকি আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া যদি এমেৰিকালৈকেও যায় তেওঁ এমেৰিকাতো আমাৰ অসমৰ সুলাম গামোচাখন যোৰহাটৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাই লওঁ যোৰহাটত তেওঁ উপস্থিত হৈছে মুখ্যমন্ত্ৰীগৰাকী আৰু এই মুহূৰ্তত তেওঁ মঞ্চৰ পৰা ভাষণ আগবঢ়াই আছে কেইবাগৰাকীও হেভিয়েট প্ৰাৰ্থীৰ আজি মনোনয়ন দাখিল পৰ্ব ইতিমধ্যে কামাখ্যা প্ৰসাদ তাছাই তেওঁ মনোনয়ন দাখিল কৰিছে অগপ সভাপতিৰ উপস্থিতিত বিজেপিৰ ৰাজ্যিক সভাপতিৰ উপস্থিতিত কেইবাগৰাকীও মন্ত্ৰী বিধায়কে তেওঁক প্ৰসংগ দিছে বিধায়ক মৃণাল শইকীয়া উপস্থিত আছে আৰু এইধৰণে একেধৰণৰ এটা দৃশ্য মুখ্যমন্ত্ৰীগৰাকীক চাবলৈ বিজেপি সমৰ্থকসকলৰ মাজত কৰ্মীসকলৰ মাজত কাজিৰঙা সমষ্টিৰ কৰ্মীসকলৰ মাজত যি ধৰণৰ এটা হেতা ওপৰত দেখা গৈছে একেধৰণৰ উৎসাহ বিজেপি সমৰ্থকসকলৰ মাজত দেখা গৈছে যোৰহাটতো যোৰহাট ষ্টেডিয়ামৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক দেখুৱাইছিলোঁ মনোনয়ন দাখিল পৰ্ব আৰু মনোনয়ন দাখিল পৰ্বৰ পিছতে স্বাভাৱিকতে অনুমান কৰিবই পাৰি যে এই যি গোটেই নিৰ্বাচনৰ পৰিৱেশ যথেষ্ট তুংগত উঠে নিৰ্বাচনৰ অৰ্থাৎ প্ৰচাৰ অভিযান যথেষ্ট তুংগত উঠা সদায় পৰিলক্ষিত হয় আৰু ইয়াৰো কোনো ব্যতিক্ৰম এইবেলিও হয়তো নহ'ব ইতিমধ্যে বতৰ কিছু সেমেকা কিন্তু তাৰ মাজতো এই যি ডাৱৰীয়া বতৰ তাৰ মাজতো কিন্তু বহুসংখ্যক লোক ওলাই আহি প্ৰাৰ্থীসকলক নিৰ্বাচনত মনোনয়ন দাখিলৰ বাবে আগবঢ়াই লৈ গৈছে আদৰি লৈ গৈছে খোলা বাহনত উঠি গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে এইধৰণে সংগ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কামাখ্যা প্ৰসাদ দাসাক আৰু যোৰহাটত উপস্থিত হোৱাৰ সময়ছোৱাতো তেওঁক বিপুলভাৱে আদৰণি জনোৱা হয় আৰু সংগ দিছে তপন গগৈ তপন গগৈৰ এইবাৰ যিখন মূল নিৰ্বাচনী যুঁজ যোৰহাটৰ খুব আকৰ্ষণীয় য'ত এফালে গৌৰৱ গগৈ আৰু আনহাতে তপন গগৈ বহু প্ৰায় দুই তিনিলাখ ভোটৰ ব্যৱধানত তপন গগৈ জয় হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে বহুকেইবাৰ দাবী কৰিছে আৰু একেধৰণে বাকীকেইটা সমষ্টিতো কেইবালাখৰ ভোটৰ ব্যৱধানত জয় নিশ্চিত বুলি দাবী কৰি আহিছে বিজেপিৰ নেতাকৰ্মীসকলে তেওঁ ডিব্ৰুগড়েই হওক বা আন আন সমষ্টি লখিমপুৰৰ কথাই কওক বা কাজিৰঙাৰ কথাই কওক আৰু আজি কামাখ্যা প্ৰসাদ তাছাই ইতিমধ্যে তেওঁ মনোনয়ন দাখিল কৰিছে কামাখ্যা প্ৰসাদ তাছাই উপস্থিত হৈছিল পোনপ্ৰথমেই পুৱাতে প্ৰায় আঠ ন বজাতেই উপস্থিত হৈছিল ঐতিহ্যমণ্ডিত ঐতিহাসিক আঠখেলীয়া নামঘৰত গোলাঘাটত সেৱা লৈ বিত্তমন্ত্ৰী অজন্তা নেওগৰ সৈতে একেলগে আগবাঢ়িছিলে আৰু তাৰ পিছত যি কিছু গোলাঘাট ফিল্ডৰ পৰা ক'ব পাৰো কিয় কব পাৰো আজি আপোনালোকে বিশ্ব ঐতিহ্য ক্ষেত্ৰত যাব লাগে বুলি আমি সকলোৱে কৈ আছিলো গৈ ডাঙৰীয়া সাংসদ থাকোতে চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ গল কোনোবাই কয় যে তপন গগৈ নীৰৱ সংসদ মই বোলো যদি তপন গগৈ নীৰৱ সংসদ হলে মেডিকেল কলেজ হয় শিৱসাগৰত মেডিকেল কলেজ হয় তেতিয়া মনে মনে থাকাই ভাল চিঞৰখৰ কৰি কি লাভ আছে লাভ আছে জানো চিঞৰ বাখৰ কৰিবটো নালাগে আমাক কি লাগে মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰিব পৰা এজন আমাক সাংসদ লাগে আপোনালোকে বিচাৰে নেকি সংসদত গৈ যোৰহাটৰ সংসদজনে ৰাতিপুৱাই গধূলিয়ে নৰেন্দ্ৰ মোদী পাৰিব আৰু তাৰ পৰা যোৰহাটৰ উন্নতি হব নেকি আপোনালোকে মোক কওকচোন আমাক এনেকুৱা যে নৰেন্দ্ৰ মোদীৰ হাত শক্তিশালী কৰা আমাক সাংসদ লাগে আজি আপোনালোকে চিন্তা কৰক মাজুলী যোৰহাটৰ পৰাও যাব পাৰিব মাজুলী লখিমপুৰৰ পৰাও যাব পাৰিব

আজি অসমত পৰিৱৰ্তন কোনে কৰিলে মোদীৰ কাৰণে আজি যদি হোলুঙাপাৰত সুস্থ লাচিতৰ প্ৰতিমূৰ্তি হল টিম নৰেন্দ্ৰ মোদীৰ কাৰণে হল নৰেন্দ্ৰ মোদীৰ দলত কোন আছে তপন গগৈ আছে অহা দুই হাজাৰ ছাব্বিশ চনৰ আগতে আমি যদি যোৰহাটৰ পৰা মাজুলীলৈ গাড়ীলৈ যদি যাব পাৰো কাৰণে শিৱসাগৰত যদি মেডিকেল কলেজৰ আৰম্ভণি হয় কাৰণে হব টিম নৰেন্দ্ৰ মোদীৰ কাৰণে হব আজি আন কোনেও ইয়াত কৰিব পৰা নাই আজি আপোনালোকে চিন্তা কৰক মোৰ বয়স হৈছে মই দেউতা মায়ে মোক সুধিলে যে বাবা ছোৱালী তই নিজে চাইছ নে আমি বিয়া পাতি দিব লাগিব তেতিয়া কলে যে নহয় মা ছোৱালী মইছো তেতিয়া মায়ে সুধিলে ছোৱালীজনীৰ নাম কোলে প্ৰথমতে কম মই প্ৰথম ভাল পোৱা ছোৱালীজনীৰ নাম নগাঁও দ্বিতীয় ভাল পোৱা ছোৱালীজনীৰ নাম কলিয়াবৰ তৃতীয় ভাল পোৱা ছোৱালীজনীৰ নাম যোৰহাট মাকে নাৰ্ভাছ হৈ গল যে মই এটা লৰা জন্ম দিলো টা ছোৱালীজনীৰ নাম কি যোৰহাট একেবাৰে কব তাতো তিনিটা তিনিটা নাম নকয় সেইকাৰণে শ্ৰদ্ধা ৰাইজ আমি সদায় চিন্তা কৰিব লাগিব যে কোন মানুহ কনফিউজ নহয় কাৰ চকু অৰ্জুনে অৰ্জুনে কৈছিল মই চৰাই দেখা পোৱা নাই চৰাইৰ চকুটোহে মই দেখা পাই আছো তেতিয়া দোনাচাৰ্যই কৈছিল তুমি কাৰডাল মাৰা কাৰ মাৰিলে চৰাই বাগৰি পৰিলে ঠিক তেনেকে আমাৰ চকু ইফাল সিফালত নাই আমাৰ চকু মণিপুৰত নাই অৰুণাচলত নাই আমাৰ চকু যোৰহাটৰ উন্নয়নত আছে অসমৰ উন্নয়নত আছে অসম ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ঠিক তেনেকে মণিপুৰৰ বিজেপিয়ে মণিপুৰৰ বাবে লৈছে অৰুণাচলৰ বিজেপিয়ে অৰুণাচলৰ কাৰণে লৈছে কলিকতাৰ বিজেপিয়ে কলিকতাৰ মুম্বাইৰ বিজেপিয়ে মুম্বাই মই অসমৰ সাংসদ ৰাতিয়ে সংসদত মণিপুৰ মণিপুৰ কৈ থাকো মাজুলীৰ কথা ক কেতিয়াবাতো যোৰহাটৰ কথা ক এইবিলাকৰ কাৰণে আজি আমাৰ অসমখন উন্নতি হোৱা নাছিল তিনটা বছৰ আপোনালোকে আমাক সময় দিলে এই তিনটা বছৰত আমি এফালৰ পৰা চিন্তা কৰক কংগ্ৰেছ পয়সত্তৰ বছৰৰ ষাঠি বছৰ শাসনত আছিল কেতিয়াবা চিন্তাও কৰিব পাৰিছিল নেকি যে অৰুণোদয় দৰে আঁচনি হব পাৰে কেতিয়াবা চিন্তাও কৰিব পাৰিছিল নেকি যে যোৰহাটত ইমান উৰণীয়া সেতু হব পাৰে কেতিয়াবা চিন্তাও কৰিব পাৰিছিল নেকি যে ৰংঘৰৰ আকৃতিৰ পৰিৱৰ্তন হব পাৰে আহোমৰ শৌৰ্য বিজ্ঞক জগত সভালৈ লৈ যাব পাৰি তেনেকুৱা কল্পনাও কংগ্ৰেছ দলে কৰিব পৰা নাছিল শ্ৰদ্ধাৰ ৰাইজ তিনিটা বছৰ আপোনালোকে কভিডৰ সময়ৰ পৰা আমি আপোনালোকক দেখিছে হৃদয়ত আৰু দিনে নিশাই ৰাতি দিন একাকাৰ কৰি আমি আপোনালোকৰ কাৰণে কাম কৰিছো আমাৰ এটাই লক্ষ্য অৰ্জুনে যেনেকে চৰাইৰ চকু দেখিছিল আমাৰ এটাই লক্ষ্য অসম ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত হব লাগে সেয়ে আমাৰ কল্পনা আছিলে আৰু সেই কল্পনাক লৈ আমি জীয়াই আছো আৰু সেই কল্পনা বুকুত বান্ধি আমি মৰিম কিন্তু অসমত সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ বাবে আমি সংকল্প আৰু যুঁজ আমি কৰি কৰি গৈ থাকিম শ্ৰদ্ধা ৰাইজ কেইটামান নতুন কাম আমি লোকসভা নিৰ্বাচনৰ সুযোগ লৈ কৰিব খুজিছো মোৰ বাবে প্ৰত্যেকটো নিৰ্বাচন গণতন্ত্ৰৰ উৎসৱ কিন্তু এই গণতন্ত্ৰৰ উৎসৱত মোৰ বাবে নতুন সংকল্পৰ উৎসৱ নতুন প্ৰতিজ্ঞা কৰাৰ উৎসৱ আমি আগত যি কাম কৰিলো সেয়া আপোনালোকে দেখা পাইছে কোনে কল্পনা কৰিছিল যে অসমৰ প্ৰতিখন জিলাতে এদিন মেডিকেল কলেজ হব কোনে চিন্তা কৰিছিল যে মোৰ বাগানৰ লাইনৰ ৰাস্তাটো পকী হব কোনে চিন্তা কৰিছিল যে দুবছৰৰ ভিতৰতে বাগানৰ মজদুৰিবগৈ আমি চিন্তা কৰা নাছিলো কিন্তু সেয়া অতীত যি কৰি আহিলো তাৰ বিচাৰ ৰাইজে কৰিব ৰাইজে আমাক মৰম দিব ৰাইজে আমাক আদৰ দিব কিন্তু মই জানো কৰিবলগীয়া কাম বহুত বাকী আছে আমি বহুত দূৰ আগুৱাই যাব লাগিব মই মাজুলী আৰু নিমাতী কমলাবাৰীৰ মাজত দলং নিৰ্মাণ কৰাৰ সংকল্প লৈছো সেই সংকল্প মই বাস্তৱত ৰূপায়িত কৰিব লাগিব মোৰ মোৰ প্ৰতিজ্ঞা যে ৰংঘৰৰ পিছত ৰংঘৰ আৰু তলাতলত আমি একেলগ কৰি ৰংঘৰ তলাতলত আমি বিশ্বৰ মানচিত্ৰত প্ৰতিষ্ঠা কৰিব লাগিব মোৰ সংকল্প যোৰহাটত অসমৰ ভিতৰতে নহয় ভাৰতৰ ভিতৰতে এখন উন্নত নগৰ হিচাপে আমি প্ৰতিষ্ঠা কৰিব লাগিব আমাৰ বুকুত সংকল্প আৰু প্ৰতিজ্ঞা এই দুইটাক সন্মুখত ৰাখি আমি আকৌ এবাৰ নতুন অসম নিৰ্মাণৰ বাবে আপোনালোকৰ মাজত আহিছো নতুন যোৰহাট সমষ্টি নতুন শিৱসাগৰ নতুন চৰাইদেউ পুৰণি ঘাটত লৈ নতুন পৰম্পৰা নতুন বিকাশ নতুন দিগন্ত আৰু সেইবাবে আমি আপোনালোকৰ মাজত আহিছো শ্ৰদ্ধাৰ ৰাইজ এই নিৰ্বাচনৰ সময়ত মই আপোনালোকক এটা প্ৰতিশ্ৰুতি দিব খুজিছো চৰাইদেউ শিৱসাগৰ যোৰহাট আৰু আমাৰ ৰাজ্যখনৰ যিমান পৰিয়ালৰ ৰেচন কাৰ্ড আছে প্ৰত্যেকটো পৰিয়ালকে ছাব্বিশ চনৰ নিৰ্বাচনৰ আগতে মই অৰুণোদয় হাতত তুলি দিম এজনো বাদ নপৰিব যিমান মানুহৰ ঘৰত ৰেচন কাৰ্ড আছে সকলোকে আমি অৰুণোদয় আঁচনি তুলি দিম আপোনালোকক আমি ফৰ্ম দিম আপোনালোকে নাম ফিল আপ কৰি দিব ইলেকশ্যনৰ সময়তে আমি নাম শেষ কৰি দিম ইলেকশ্যনৰ পিছলৈকে আমি নথে তাৰ পিছত দুই হাজাৰ নগৰৰ হওক চহৰৰ হওক যিমান ৰেচন কাৰ্ড আছে প্ৰত্যেকটো পৰিয়াললৈকে আমি অৰুণোদয় আঁচনি পঠিয়াম যাতে আমাৰ মাজত কোনো ভাত ভেদ নাথাকে সকলোৱে মাহৰ দিনাখন দহ তাৰিখে বেংকৰ একাউণ্টত বাৰশ পঞ্চাশ টকা পাব পাৰে এইবাৰ নিৰ্বাচনত মোৰ সংকল্প যে সকলো ৰেচন কাৰ্ডৰ গৰাকী অৰুণোদয় আৰু সেই সংকল্প আমি হাতত লৈছো শ্ৰদ্ধা ৰাইজ বাইদেউসকলে দুই এদিনতে নিৰ্বাচনৰ লগে লগে একাউণ্টত লাখপতি দি বাবে দহ হাজাৰ টকা পাবই কিন্তু এইবাৰ আমি আৰু এটা নতুন কাম কৰিব খুজিছো আমি সকলোৱে মধ্যবিত্ত পৰিয়ালৰ পৰা ডাঙৰ হোৱা সকলোৱে ডাঙৰ মানুহৰ লৰা ছোৱালী হোৱা কৰবাত পৃথিৱীত এজন দুজন মানুহ থাকে যোন ডাঙৰ মানুহৰ লৰা ছোৱালী হব পাৰে নৰেন্দ্ৰ মোদীয়ে ৰেল ষ্টেশ্যনত চাহ বিক্ৰী কৰিছিল ৰাহুল গান্ধীৰ ভাগ্য আছিল ৰাজীৱ গান্ধী ইন্দিৰা গান্ধীৰ ঘৰত জন্ম লোৱা কিন্তু সকলোৱেতো ডাঙৰ ডাঙৰ পৰিয়ালত জন্ম লব নোৱাৰে আমি সকলোৱে নিম্ন মধ্যবিত্ত নহলে মধ্যবিত্ত পৰিয়ালত আমি জন্ম লৈছো কোনোবাই কাম কৰি ডাঙৰ হৈছে কোনোবাই নিজৰ আও পুৰণি যি জীৱিকা তাৰ লগতে চলি আছে মই সকলো পৰিয়ালতে দেখা পাওঁ যেতিয়া মূল ব্যক্তিজনৰ মৃত্যু হয় পৰিয়ালটোত এটা অন্ধকাৰে কোনোবাই খেতি কৰিছে ষ্টেচনাৰী দোকান এখন দিছে কোনোবাই খেতি কৰিছে কোনোবাই ট্ৰেক্টৰ চলাইছে ভগৱানে নকৰক ৰাতি খবৰ আহিলে যে এক্সিডেণ্ট হল বেমাৰ হল মেডিকেলত লৈ গলো আৰু মেডিকেলত লৈ গ'লো মূল মানুহজনৰ মৃত্যু হ'ল যেতিয়া মূল মানুহজনৰ মৃত্যু হ'ল পৰিয়ালটোৱে মানুহজনকে লৈ দুখ কৰিব নে মোৰ পৰিয়ালটো কেনেকৈ চলিব সেই চিন্তা কৰিয়ে তেওঁলোকৰ তেওঁলোকৰ দিন নাযায় নোপোৱা অৱস্থা হয় মোদী ডাঙৰীয়াই তাৰ বাবে ব্যৱস্থা কৰিছে যে আমি আমাৰ খুব কম টকাতে আমাৰ পৰিয়ালৰ মুৰব্বীজনক আমি বীমা কৰিব পাৰোঁ এক্সিডেণ্ট বা আন কিবা দুৰ্ঘটনা হ'ল তাৰো আমি সাহাৰ্য পাব পাৰোঁ আৰু মৃত্যু হ'লেও পৰিয়ালটোক আমি আৰ্থিক সাহাৰ্য ইঞ্চুৰেঞ্চৰ জৰিয়তে আমি দিব পাৰোঁ কিন্তু আমাৰ বহুত দুখীয়া মানুহ আছে ইঞ্চুৰেঞ্চৰ প্ৰিমিয়ামটো দিবৰ কাৰণেও টকা নাথাকে সেইকাৰণে এইবাৰ আমি ইলেকশ্যনৰ সময়তে সংকল্প লৈছো যে যিমান মানুহৰ ৰেচন কাৰ্ড আছে তাৰে মুৰব্বী ব্যক্তিজনক আমি এটা ইঞ্চুৰেঞ্চ কৰাই দিম টকা চৰকাৰে দিব প্ৰিমিয়াম ইঞ্চুৰেঞ্চৰ কাগজ আমি আপোনালোকক দি দিম যদি কাৰোবাৰ ঘৰত ভগৱানে নকৰক দুৰ্ঘটনা হল আপোনালোকে ইঞ্চুৰেঞ্চৰ কাগজখন কোম্পেনীক ইঞ্চুৰেঞ্চ কোম্পেনীক দিলে এক্সিডেণ্টৰ বাবেও মৃত্যুৰ বাবেও আপোনালোকে গোটেই সুবিধাখিনি পাই গ'ল আমি ইমান দূৰলৈকে চিন্তা কৰিছো আৰু আমি কি চিন্তা কৰিছো যে আমাৰ ঘৰত যাৰ যাৰ ছোৱালী আছে যাতে কলেজত যাব পাৰে ইউনিভাৰ্চিটিত যাব পাৰে এইবাৰ আমি মেট্ৰিক পৰীক্ষাত যিমান ছোৱালী পাছ কৰিব চবকে আমি বেংকৰ একাউণ্টত দহ হাজাৰ টকাকৈ দিম হায়াৰ ছেকেণ্ডাৰী যিমানে পাছ কৰিব আমি চাৰে বাৰ হাজাৰ টকাকৈ দিম আৰু যোনে ইউনিভাৰ্চিটিত পঢ়িব সেই ছোৱালীক আমি চৰকাৰৰ পৰা এইবাৰ পঁচিশ হাজাৰকৈ টকা দিম যাতে প্ৰত্যেক ছোৱালীয়ে কলেজত ইউনিভাৰ্চিটিত পঢ়িব পাৰে ৰাস্তাত আমাৰ গাঁৱৰ ৰাস্তা বেয়া এইবাৰ ইলেকশ্যনৰ সময়তে যিমান গাঁৱৰ ৰাস্তাৰ বেয়া আপোনালোকে ফটো তুলি আমাক দিব আমি এখন আপোনালোকক ফৰ্মচনৰ পিছত গাঁৱৰ ৰাস্তা কেইটাও আমি যিমান অসম দৰ্শন আঁচনি পোৱা নাই সকলো নামঘৰৰে আমি আমি ফটো লম আৰু দুই হাজাৰ ছাব্বিশ চনৰ আগতে সকলো নামঘৰতে তিনি লাখ টকাকৈ দিয়াৰ আমি ব্যৱস্থা হাতত লওঁ প্ৰত্যেকটো নামঘৰতে এইবাৰ মিছন বসুন্ধৰা আহিব আমাৰ নামঘৰ বিলাকৰ মাটি আমি পট্টা কৰি দিম স্কুলৰ মাটি আমি পট্টা কৰি দিম কলেজৰ মাটি আমি পট্টা কৰি দিম শ্মশানৰ মাটি আমি পট্টা কৰি দিম এইবাৰ আমি দুই হাজাৰ ছাব্বিশৰ আগতে মানুহৰ যিমান মাটি বাৰীৰ সমস্যা আছে সেইবিলাকো আমি সমাধান কৰিম শ্ৰদ্ধাৰ ৰাইজ নৰেন্দ্ৰ মোদী ডাঙৰীয়াইও কৰিব আমিও কৰিম অৰ্থাৎ দিল্লীৰ পৰাও কাম হব দিছপুৰৰ পৰাও কাম হব ডাবল ইঞ্জিন চৰকাৰে আপোনালোকৰ কাৰণে কাম কৰিব কংগ্ৰেছ দল আহিব যে ভোট দিয়ক এতিয়া কংগ্ৰেছক ভোট দি কি হব ফুটবলটোতো তামেই নাই ফুটবলটোতো চুতীয়ালৰ গললৈকে নাযায় আজি দেশত কংগ্ৰেছত কোনো নাই আৰু কোনোবাই যদি আজি নিজক কংগ্ৰেছ বুলি কৈছে কালি ৰাতিপুৱাকৈ বিজেপিতে মোদী ডাঙৰীয়াক সকলোৱে বিশ্বাস কৰে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কাৰণেই আজি আমাৰ ভাৰত কিমান এখন মহাৰাষ্ট্ৰত পৰিণত হৈছে চন্দ্ৰায়ন গৈছে আজি গগনায়ন গৈছে আজি আমি ভাৰতীয় হিচাপে নিজক গৌৰৱ কৰিব পাৰিছো শ্ৰদ্ধা ৰাইজ এই সময়খিনিৰ ভিতৰতে ছাব্বিশ চনৰ ভিতৰতে আমাৰ যোৰহাট লোকসভা সমষ্টিটো বহুত কাম হব যোৰহাটৰ চহৰ শিৱসাগৰ সোণাৰী নাজিৰা এই গোটেইবোৰ চহৰৰ কাৰণে আমি কাম কৰিমেই তাৰ লগত চৰাইদেউ মেডিকেল কলেজ ছাব্বিশ চনৰ আগতে হব শিৱসাগৰতো মেডিকেল কলেজৰ নিৰ্মাণ বহুত আগুৱাই যাব আৰু আমি যোৰহাটৰ লগতে অকল যে মাজুলীক সংযোজিত কৰিম এইটো নহয় মাজুলীক আমি লখিমপুৰৰ লগতো দলঙেদি আমি সংযোজিত কৰিম এই সময়ছোৱাৰ ভিতৰতে কাজিৰঙাত আমাৰ এলিভেটেড কৰিডৰৰ কাম হ'ব আৰু বহুত মানুহে মোক হাঁহিব কিন্তু হাঁহিলেও মই মানুহক প্ৰমাণ কৰি আহিছো যে মই যি কওঁ তাকে কৰি দিওঁ এই সময়ছোৱাৰ ভিতৰতে গোলাঘাটৰ পৰা ব্ৰহ্মপুত্ৰৰ তলেদি সুৰংগ উলিয়াই গহপুৰ পোৱামগৈ এইটো মোৰে প্ৰতিশ্ৰুতি লাগিব পাঁচ ছয় বছৰ হওঁতে কিন্তু কাম আৰম্ভ হৈ যাব মানুহে হাঁহি থাকক হাঁহি থাকোতে কাম হৈ যাব কাৰণ আমি যি কওঁ তাক কিবা এটা ভাবি কওঁ তাক কিবা এটা চিন্তা কৰি কওঁ আৰু তাক কৰিবৰ কাৰণে কওঁ মই যেতিয়া কৈছিলো যে এক লাখ চৰকাৰী চাকৰি দিম কংগ্ৰেছৰ মানুহবিলাকে এতিয়া মোক লৰাবিলাকে সোধে যে দাদা পুলিচৰ দৌৰ কেতিয়া হব আমি কওঁ জুলাইত দৌৰা হব এক লাখ চাকৰি দিয়ে পয়ত্ৰিশ হাজাৰ আৰু এক লাখ পয়ত্ৰিশ হাজাৰ চাকৰি চেচ কৰিয়ে দুই লাখৰ কাৰণে আমি যাত্ৰা আৰম্ভ কৰি দিম টকা পইচাও দিব নালাগে আগতে কৈছিলে অৰুণোদয়টো বন্ধ হৈ যাব এতিয়া অৰুণোদয় বন্ধ হোৱাৰ কথা বাদ দিয়ক এতিয়া ঘৰে ঘৰে অৰুণোদয় গোট হল গাঁৱৰ চল্লিশ লাখ চল্লিশ লাখ মহিলাৰ বেংক একাউণ্টত লাখপতি বাইদেউ দহ হাজাৰ টকা কৰি আমি পঠাম আৰু নগৰ আৰু পাঁচ লাখ বাইদৰ একাউণ্টত আমি দহ হাজাৰ টকাকৈ ভোট দৈ আৱৰ্জনা পূৰ্ণ হৈ গল আজি ভোট দৈ লিগেচি ৱেচটো কোনে খালী কৰাই আছে আমি কৰাই আছো আজি একো কামেই বাকী নাই প্ৰত্যেকটো কাম আজি আমি হাতত লৈছো অসমত যদি ইনফ্ৰাষ্ট্ৰাকচাৰ চাওঁ ইনফ্ৰাষ্ট্ৰাকচাৰ অসমত যদি আমি দৰিদ্ৰ কল্যাণ চাওঁ দৰিদ্ৰ কল্যাণ অসমত যদি আমি পৰ্যায়তে আমি কাম কৰিছো তপন গগৈ ডাঙৰীয়াক আপোনালোকে এটাই কথা জানিব যে আমাৰ সকলোৰে সূৰ্য হল নৰেন্দ্ৰ মোদী আৰু নৰেন্দ্ৰ মোদীৰ পৰাই পোহৰ পাই আমি দীপ্তমান হৈ থাকো আপোনালোকৰ কাৰণে কাম কৰিবৰ বাবে আমি সাহস পাওঁ মোদীৰ উন্নয়নৰ বাবে আপোনালোকে সকলোৱে মনত চিন্তা কৰিব অসম পৰিৱৰ্তন হল এতিয়া অসমীয়া বুলি কলে কোনোবাই যদি দিল্লীত যায় কৰ্ণাটকত যায় অন্ধ্ৰ প্ৰদেশত যায় অসমীয়া বুলি কলে মানুহে গৌৰৱেৰে চায় বুলি কলে মানুহে দহটা অসমৰ কথা বুজিব চেষ্টা কৰে মানুহে মোদী বাৰে বাৰে গৈ থাকে চিন্তা কৰিব বাধ্য হৈ যায় যে এইখন কি ৰাজ্য নৰেন্দ্ৰ মোদী ছাব্বিশ বাৰ গৈ পালেগৈ মানুহে চিন্তা কৰিব আৰম্ভ কৰে ভাৰততে চিন্তা কৰিব আৰম্ভ কৰে এইবাৰ আমি অসমত উদ্যোগীকৰণৰ ফালে চকু দিছো কৰিব গৈ আছে যোৱা এসপ্তাহৰ আগতে মই বোম্বাইত গৈছিলো বোম্বাইত মই ৰতন টাটা ডাঙৰীয়াক সাক্ষাৎ কৰিছিলো তেওঁলোকে মোক কৈছে জাগিৰোড এটা অসমৰ সৰ্বমুঠ পাঁচটা স্থানত আমি এনেকুৱা ডাঙৰ ডাঙৰ উদ্যোগ স্থাপন কৰিম অৰ্থাৎ নৰেন্দ্ৰ মোদীৰ যদি হাত শক্তিশালী কৰো আমাৰ ভৱিষ্যত সদায় সুৰক্ষিত হৈ থাকিব আজি আমি বেলেগ কথা শুনাৰ প্ৰয়োজন নাই সংসদত আমাৰ হৈ নৰেন্দ্ৰ মোদীয়ে কব সংসদত অসমৰ আটাইতকৈ বলিষ্ঠ প্ৰতিনিধি ভাৰতৰ প্ৰধানমন্ত্ৰী নিজে আমাক আৰু বেলেগৰ প্ৰয়োজন নাই যেতিয়া নৰেন্দ্ৰ মোদীয়ে অসমৰ গামোচা বুকুত বান্ধি লৈ থাকে তেতিয়া আমাক আৰু বেলেগ প্ৰধানমন্ত্ৰীৰ প্ৰয়োজন নাই নৰেন্দ্ৰ মোদীয়ে আৰম্ভ নৰেন্দ্ৰ মোদীতে শেষ হব অসমে জগত সভালৈ যাব তাক মই নিশ্চিতভাৱে কব পাৰো শ্ৰদ্ধা ৰাইজ তপন গগৈ ডাঙৰীয়া নিৰ্বাচনৰ সময়ত বহুত জাগাত যাব পাৰিব নোৱাৰিব মই নাজানো ভগৱানে এটা ইলেকশ্যনৰ আগতে তেওঁৰ ভৰিখন অলপ ভাঙি থাকিলে ভাল পাইছে কিন্তু মই বিচাৰো যে তপন গগৈ কোনোবা গাঁৱত যাওক বা নাযাওক আমি সকলোৱে তপন গগৈ আৰু নৰেন্দ্ৰ মোদী হৈ যোৰহাটৰ প্ৰতিখন গাঁৱত যাব লাগিব আৰু প্ৰতিজন ৰাইজৰ মাজত যাব লাগিব আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক যোৰহাটৰ পৰা বিপুল ভোটত বিজয় কৰিব লাগিব তপন গগৈ ডাঙৰীয়াক বিপুল ভোটত আমি বিজয় কৰিব লাগিব পাৰিম নে নাই পাৰিম নে নাই অলপ মাতটো ঢিলা হৈছে নেকি তিনি লাখ ভোটত তপন গগৈক জিকাব লাগিব জিকাব পাৰিব নে নাই মোদী ডাঙৰীয়াক কব লাগিব যে আপুনি যি যোৰহাটত গৈ আহিছিল সেই যোৰহাটে আপোনাক তিনি লাখ ভোটত জিকাই দিছে কব পাৰিম নে নাই কনফাৰ্ম নাই তপন গগৈ জিকিব দুই লাখ ভোটটোতো আপোনালোকে আমি কৰা ভাল কামৰ কাৰণে দিব তিনি লাখ ভোটত নৰেন্দ্ৰ মোদীৰ কাৰণে আপোনালোকে তপন গগৈক জিকাব লাগিব জিকাব নে নাই আৰু মোৰ কিন্তু যোৰহাটৰ ওচৰত মৰমৰ দাবী তিনি লাখ ভোটেও শিৱসাগৰ তিনি লাখ ভোটত জিকাব লাগিব ঠিক আছে আমি তিনি লাখ ভোটত জিকিম আৰু আমি সকলোৱে যোৰহাট শিৱসাগৰ চৰাইদেউৰ উন্নয়নৰ বাবে আমি কাম কৰিম আৰু আমি নতুন অসম এখন নিৰ্মাণ কৰিম শ্ৰদ্ধা ৰাইজ আজি মনোনয়নৰ দিন মই বহুদিন ৰাজনীতিত আছো দুহেজাৰ এক চনৰ পৰা মনোনয়ন পত্ৰ প্ৰদান অনুষ্ঠানত ইমান মানুহ হোৱা মই আজিলৈকে কতো দেখা নাই আজি যোৰহাটে ৰেকৰ্ড কৰিলে আমিতো বহুত দিন মনোনয়ন দি আছো দুই হাজাৰ একৰ পৰা এইটোকে কৰি আছো পাঁচবাৰ ছয় বাৰ নিজেও দিলো বেলেগৰ লগতো গলো কিন্তু ইমান জনসমূদ্ৰ মই আজিলৈকে কতো কেতিয়াও দেখা নাই আৰু যোৱাকালি অলপ অলপ আমাক আপোনালোকে জানে যে বতৰটো অলপ অলপ বেয়া হৈ আছিলে ছাব্বিশ তাৰিখে নামাংকন আমি দিম বুলি ভাবিছিলো কোনোবাই কলে সাতাইশত দিয়ক সাতাইশ তাৰিখ ইমান ধুনীয়া বতৰ হব বুলি মইও ভবা নাছিলো তাৰমানে নেদেখাজনেও আমাকে আশীৰ্বাদ দিছে দিছে নে নাই আজিৰ দৰে বতৰ আজিৰ দৰে বতৰ গৰমো নাই বৰষুণো নাই তাৰমানে ভগৱানে সমৰ্থন দিছে আৰু তপন গগৈকে আশীৰ্বাদ দিয়ে আশীৰ্বাদ দিছে যোৱাকালি মই ভয় খাই আছিলো মই যোৱা কালি ডিব্ৰুগড়ত আছিলো লখিমপুৰত আছিলো মনে মনে মই ভাবি আছিলো তপনৰ নমিনেশ্যনত বৰষুণে হৈ যায় নেকি ইমান মানুহ হয়নে আপোনালোক মই কিন্তু নিজে মানি আছো মইতো ভগৱান বিশ্বাসী মানুহ নেদেখাজনৰ আশীৰ্বাদ নহলে কালিৰ বতৰ চাওক আজিৰ বতৰ চাওক একদম ধুনীয়া ফৰকাল বতৰ না গৰম না ঠাণ্ডা পানীও খোজা নাই এনে হলে গৰম হলে পানী খুজি থাকে পিয়াহো নাই ভোকো নাই ভগৱানে চব দি দিছে হয়নে গতিকে বতৰত আমি সকলোৱে যোৰহাট জিলাৰ উপায়ুক্তৰ কাৰ্যালয়লৈকে যাম অকণমান আমি এনেকে প্ৰচেচন কৰি যাম মনটো ভাল লাগিব লাগে লাগেনে নাই সকলোৱে গতিকে আমি অকণমান সকলোৱে সমদল কৰি যাম আৰু আমি তপন গগৈ ডাঙৰীয়াক আশীৰ্বাদ কৰিম আপোনালোকে গাঁৱলৈ যাবগৈ ম আমি জোৰ জোৰ পৰা আহিছোঁ নিজ নিজ স্থানত যাব সকলোৱে মই চেষ্টা কৰিম যে তিয়কতো এবাৰ যোৱাৰ বাবে তিতাবৰতো এটা এবাৰ যোৱাৰ বাবে মাজুলীটো এবাৰ যোৱাৰ বাবে মৰিয়নীটো এবাৰ যাবৰ বাবে শিৱসাগৰ ডিমৌ নাজিৰা সোণাৰী চৰাইদেউ সকলোতে মই এবাৰ এবাৰ যাব চেষ্টা কৰিম কিন্তু মই যাব পাৰো নোৱাৰো আজিৰ পৰা আপোনালোকে তপন গগৈ হ'ব লাগিব হ'ব সকলোৱে মই যিখিনি আঁচনিৰ কথা কলো মই যিখিনি কথা আপোনালোকক কলো সকলোৱে যাব দুই এজন মানুহে লিখি থাকিব কি হ'ব কি হ'ব মই বোলো যিসকলে চিন্তা কৰিব নালাগে যোৰহাটৰ ইলেকশ্যনৰ ৰিজাল্ট আজিয়ে কনফাৰ্ম হৈ গল তিন লাখ ভোটত জিকি গল আজিৰ পৰা খালি উৎসৱে আছে বেলেগ একো নাই যোৰহাটত আজিৰ পৰাই ৰিজাল্ট কনফাৰ্ম মই আজি বা কালি যেতিয়াই মই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ফোনত পাম তেতিয়াই মই তেখেতক ক'ম যে যোৰহাটে সংকল্প লৈছে তিনি লাখ ভোটত তপন গগৈক জিকাব ক'ব পাৰোনে নাই ক'ব পাৰিম বহুত বহুত ধন্যবাদ মোৰ লগত সকলোৱে আৰু এবাৰ ক'ব ভাৰত মাতাকে ভাৰত মাতা কি নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী তপন গগৈ তপন গগৈ বিজেপি বিজেপি এ জি পি এ জি পি গণশক্তি গণশক্তি বহুত বহুত ধন্যবাদ আজি আমাৰ মাজত আজি আমাৰ মাজত বিজেপি দলৰ কাৰ্যকৰ্তাসকলৰ উপৰিও অসম গণ পৰিষদৰ কেশৱ মহন্ত ডাঙৰীয়াকে ধৰি অসম গণ পৰিষদ দলৰ কাৰ্যকৰ্তাসকল আহিছে গণশক্তি দলৰ কাৰ্যকৰ্তাসকল আহিছে সকলোকে মই হিয়া ভৰা শুভেচ্ছা অভিনন্দন জনাইছোঁ আমি সকলোৱে একেলগে কাম কৰিম আৰু অসমক ভাৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ আমি ৰূপান্তৰ কৰিম बहुत बहुत धन्यवाद जय हिंद बन्दे मातरम माननीय मुख्यमन्त्री महोदय हिमन्त विश्व शर्मा जिंदाबाद हिमन्त विश्व शर्मा हिमन्त विश्व शर्मा আৰু এয়া যোৰহাটত উদাত্ত ভাষণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যোৰহাটত ইয়াৰ পৰা ৰেলী কৰিব সমদল কৰি তপন গগৈ মনোনয়ন দাখিল কৰিব আৰু তপন গগৈৰ মনোনয়নত সংগ দি মুখ্যমন্ত্ৰীগৰাকীয়ে উন্নয়নৰ সৈতে দাঙি ধৰিলে তাত উপস্থিত থকা দলীয় নেতা কৰ্মীৰ আগত আৰু ভালেখিনি সংখ্যক লোক তাত বিজেপিৰ সমৰ্থক লগতে অসম গণ পৰিষদৰ সমৰ্থক তাত উপস্থিত হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে এফালৰ পৰা পুনৰবাৰ দাবী কৰিলে যে টাৰ্গেট এইবাৰ যোৰহাটত তিনি লাখ তিনি লাখ ভোটত এইবাৰ তপন গগৈ জয়যুক্ত কৰোৱাবলৈ বিজেপি নেতাকৰ্মীৰ প্ৰতি আহ্বান কৰিলে আৰু তপন গগৈ এতিয়া মনোনয়ন দাখিল কৰিবলৈ যাব উদাত্ত ভাষণ মুখ্যমন্ত্ৰীৰ যেন এই যি মুখ্যমন্ত্ৰীৰ যি কেম্পেইনৰ ষ্টাইল মুখ্যমন্ত্ৰীৰ যি নিৰ্বাচনী ভাষণৰ যি এক সুকীয়া ষ্টাইল আজিৰে পৰা যেন সেয়া অধিক তীক্ষ্ণ ৰূপত দেখা গ'ল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এফালে যদি বিৰোধীক সমালোচনা কৰিলে বিৰোধীক তোলা ধূলা দিলে মঞ্চৰ পৰাই আনহাতে মুখ্যমন্ত্ৰীগৰাকী উন্নয়নৰ খতিয়ান দাঙি ধৰি উন্নয়ন কিমান হৈছে যোৱা সময়ছোৱাত বিগত কেন্দ্ৰ কেন্দ্ৰত শাসনত থকা সময়ছোৱাত বিজেপি সেইখিনি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰি এতিয়া মনোনয়ন পৰ্ব দাখিলৰ সময় যোৰহাটত জনসমূদ্ৰ দুহেজাৰ এক চনৰ পৰা মই নিৰ্বাচন খেলিছোঁ মনোনয়ন পত্ৰ প্ৰদান অনুষ্ঠানত ইমান মানুহ মই নিজেও দেখা নাই সুন্দৰ বতৰ ভগৱানৰ আশীৰ্বাদ তিনিলাখ ভোটত যোৰহাটত আমি বিজয়ী মই নিজে আগত কেতিয়াও দেখা নাই ইমান মানুহ ল'ব পাৰে পদুমৰ চিনত ভূপেন বৰা পদুমত আহিবই আৰু পদুম হিচাপত মন্ত্ৰী হ'বও পাৰে আৰে মোৰ বিৰুদ্ধে কেনেকৈ খেলিব একেটা পাৰ্টিতে সেইটো সম্ভৱ তেওঁক আগততো বহুত নেতাই কৈছিলে কোৱাবিলাকে জইন কৰিলে নাই মোৰ কথা পূৰা হৈছে নে নাই গতিকে এইটো কথাও লিখি থৈ দিয়ক মই কোৱাটোৱে হ'ব মই কথা পতা নাই ভৰত মানে যোনে বেছিকৈ বিজেপি আৰু মোদী আৰু মোক গালি পাৰে তেওঁ দুদিন পিছত বিজেপিত জইন কৰে চিগনেল সেইটোৱে তেৰ তেৰ তেৰটা মুখ্যমন্ত্ৰীগৰাকীয়ে এয়া যি নিৰ্বাচনী যি এক মনোনয়ন দাখিল পৰ্ব নিৰ্বাচনী প্ৰচাৰ অভিযান আৰু তাৰ মাজতে অভিলেখ সংখ্যক যোৰহাটত মনোনয়ন দাখিলৰ সময়ছোৱাত সমৰ্থক ইয়াত গোট খাইছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যে অভূতপূৰ্ব সঁহাৰি বিজেপি নেতা কৰ্মী আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে আন কিছু ভাষ্যও দিলে ভাষ্য ভূপেন বৰা সন্দৰ্ভত যে যিকেইগৰাকীয়ে বেছিকৈ আচলতে সমালোচনা কৰে তেওঁ আহি পিছ মুহূৰ্তত যোগদান কৰে কি ভূপেন বৰাই নিৰ্বাচন খেলাৰ হুংকাৰ দিছিলে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আৰু তাৰো প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ক'লে যে নিৰ্বাচন কেনেকৈ প্ৰতিদ্বন্দ্বী হিচাপে খেলিব তেওঁ আহি আছে দললৈ একে দলতে কেনেকৈ নিৰ্বাচন মোৰ বিৰুদ্ধে খেলিব ইয়াৰ মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য যোৰহাটৰ পৰা এপোনপটীয়া সম্প্ৰচাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এটা ইমানে নয় ভারতের আই এস আই এসর মুরব্বী হরিশ ফারুকিয়ে বাংলাদেশ আনকি একটা কোচিং সেন্টারও চলাই আৰু আর বাংলাদেশের এনেদৰে এনেদরে ট্রেনজিট পয়েন্ট হিসাবে ব্যবহার করে ধুবরী ধর্মশালাত বাহর পাতি সদস্য ভর্তি অভিযান ধন সংগ্ৰহৰ অভিযানত নামি পৰিছিল এই দুই কুখ্যাত সন্ত্রাসবাদী এতিয়া এন আই তদন্ত চলি আছে এছ টি এফেও নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে গতিকে এই তদন্তত আই এছ আই এছৰ এই ফোপনি সন্দৰ্ভত আৰু বহু বিস্ফোৰক তথ্য প্ৰকাশ পাব বুলি আশা কৰা হৈছে কিন্তু সবাতোকৈ ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে এতিয়া অসমৰ ভৌগোলিক অখণ্ডতাৰ প্ৰতি অসমৰ নিৰাপত্তাৰ প্ৰতি এতিয়া এনেদৰে এইসমূহ কুখ্যাত আন্তঃৰাষ্ট্ৰীয় বিশ্ব ত্ৰাস সন্তাসবাদী সংগঠনে এতিয়া প্ৰত্যাহ্বান আৰু ভাবুকিৰ সৃষ্টি কৰিছে সময়ে সময়ে আৰক্ষীয়ে সফল অভিযান চলাই গৈছে কিন্তু তাৰ মাজতো ক'ত সুৰুঙা ৰৈছে যাৰ বাবে এই কুখ্যাত সন্তাসবাদী সংগঠনসমূহে এতিয়া পচন্দ কৰি লৈছে অসমক ট্ৰেঞ্জিট পইণ্ট ট্ৰেঞ্জিট ৰুট হিচাপে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে বৰ্ষীয়ান গান্ধীবাদী নেতা আন্না হাজাৰেক সন্মুখত লৈ সমগ্ৰ ভাৰতবৰ্ষৰ জনতাক এখন দুৰ্নীতিমুক্ত সমাজৰ সপোন দেখুওৱা চাৰি আম আদমী পাৰ্টীৰ শীৰ্ষ নেতা এতিয়া জেলত আৰু তেওঁলোকে জেলত থাকিবলগীয়া হৈছে কাৰণ তেওঁলোকৰ বিৰুদ্ধে আছে দুৰ্নীতিৰ অভিযোগ প্ৰথমতে গ্ৰেপ্তাৰ হৈছিল সত্যেন্দ্ৰ জৈন তাৰপিছত গ্ৰেপ্তাৰ হ'ল দিল্লীৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী মনিষ চিচোদিয়া তাৰপিছত গ্ৰেপ্তাৰ হ'ল দিল্লীৰ পৰা ৰাজ্যসভাৰ সাংসদ আম আদমী পাৰ্টীৰ সঞ্জয় সিং আৰু বৃহস্পতিবাৰে গ্ৰেপ্তাৰ হ'ল ই ডিয়ে গ্ৰেপ্তাৰ কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক সত্যেন্দ্ৰ জৈনৰ বিৰুদ্ধে আইৰ বৰ্হীভূতভাৱে সম্পত্তি ক্ৰয় কৰাৰ গোচৰ ৰুজু হৈছিল আৰু তেওঁক গ্ৰেপ্তাৰ কৰাৰ সময়ত তেওঁ আছিল দিল্লীৰ স্বাস্থ্যমন্ত্ৰী তাৰপিছত মনীষ চিছোদিয়াক চি বি আইয়ে গ্ৰেপ্তাৰ কৰিছিল ফেব্ৰুৱাৰী মাহ দুহেজাৰ তেইছত তেওঁৰ বিৰুদ্ধে সুৰাৰ কেলেংকাৰীৰ অভিযোগ অক্টোবৰত সাংসদ সঞ্জয় সিং গ্ৰেপ্তাৰ হৈছিল আৰু বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল এই তিনিওজন শীৰ্ষ নেতা গ্ৰেপ্তাৰ হৈছে সুৰা কেলেংকাৰীত জড়িত থকাৰ অভিযোগত দুহেজাৰ একৈছ বাইছ বৰ্ষত দিল্লীৰ চৰকাৰে আম আদমী পাৰ্টীৰ চৰকাৰে আৰম্ভ কৰিছিল এক নতুন আবকাৰী নীতি আৰু এই নোটিৰ যোগেদি দিল্লীৰ সুৰাৰ বিপণীসমূহক হস্তান্তৰ কৰা হৈছিল ব্যক্তিগত প্ৰতিষ্ঠানলৈ আৰু হস্তান্তৰ প্ৰক্ৰিয়াত যি অনুজ্ঞাপত্ৰ দিয়া হৈছিল অনুজ্ঞাপত্ৰ দিয়াৰ বিনিময়ত মোটা অংকৰ ধন হাৱালা প্ৰক্ৰিয়াৰে লাভ কৰিছিল আপৰ শীৰ্ষ বিষয়াই এই গুৰুতৰ অভিযোগ ই ডিৰ এনফৰ্ছমেণ্ট ডাইৰেক্টৰেটৰ সমগ্ৰ প্ৰ প্ৰক্ৰিয়াটো পোহৰলৈ আনিছিল তদানীন্তন দিল্লীৰ মুখ্য সচিবে তেওঁ এখন পত্ৰ প্ৰেৰণ কৰিছিল দিল্লীৰ সেইসমূহৰ উপ ৰাজ্যপাললৈ উপ ৰাজ্যপালে সমগ্ৰ ঘটনাৰ চি বি আইৰ তদন্ত বাতৰিলৈ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত পুনৰ আপোনালোকক যোৰহাটলৈ লৈ যাবলৈ বিচাৰিম যোৰহাটত বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ মনোনয়ন দাখিল প্ৰক্ৰিয়া আৰু মুখ্যমন্ত্ৰীগৰাকীৰ মতে যিধৰণে তাত বিজেপিৰ কৰ্মী সমৰ্থকে গোট খাইছে অভূতপূৰ্ব এটা দৃশ্য অভিলেখ সংখ্যক কৰ্মী সমৰ্থক মনোনয়ন দাখিলৰ দিনটোত মনোনয়ন দাখিলৰ বাবে তপন গগৈৰ কাষত এই ধৰণে থিয় দিছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে যে কাহিনীও তেওঁ দেখা নাই এনেকুৱা ধৰণৰ এটা এটা মানুহৰ মাজত এটা উৎসাহ জনসমূদ্ৰত পৰিণত চাৰিওফালে কৰ্মী সমৰ্থক বিজেপিৰ পতাকা উৰিছে তাত অসম গণ পৰিষদৰ কিছু কৰ্মীও আছে আৰু এই ধৰণে তপন গগৈৰ জয় নিশ্চিত কৰোৱাবলৈ নহয় তিনি লাখ ভোটৰ ব্যৱধানত বা তিনি লাখ ভোটৰ ব্যৱধানত জয় নিশ্চিত কৰোৱাবলৈ বিজেপি সমৰ্থকসকলক মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে জনাইছে আৰু এই মুহূৰ্তৰ যি দৃশ্য এয়া কৰ্মী সমৰ্থকসকল সম তাত সমবেত হৈ আছে গোট খাই আছে আৰু তপন গগৈক লৈ যিখন বিশেষ বাহন সেয়া ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছে ইয়াৰ পিছতে আয়ুক্ত কাৰ্যালয়ত উপস্থিত হ'ব এয়া যোৰহাট ষ্টেডিয়াম তাৰ পৰা আয়ুক্ত কাৰ্যালয়ত মুখ্যমন্ত্ৰীয়ে সংগ দিছে তপন গগৈক যোৰহাটৰ পৰা মনোনয়ন দাখিল কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে তপং গগৈৰ সমৰ্থনত যোৰহাটত বুলিয়েই নহয় সামগ্ৰিকৰূপে বিজেপিৰ উন্নয়নৰ গোটেই যেন ৰূপৰেখা কেনেকুৱা সপোন দেখা হৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে সেই গোটেইখিনি কথা দাঙি ধৰিছে তাত উপস্থিত থকা লোকৰ আগত আৰু কেতিয়াবা তেওঁ কোনোবা এটা ঘোষণা কৰিলে কোনোবাই সমালোচনা কৰিছে কিন্তু সময়ে সময়ে মুখ্যমন্ত্ৰীগৰাকীয়ে সকলোখিনি সমালোচনাৰ উত্তৰ কাম কাজেৰে দি গৈছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে দাবী কৰিছে আৰু সেয়াই নহয় এই চৰকাৰী চাকৰিৰ যিটো প্ৰক্ৰিয়া সেয়া দুই দুই লাখলৈকে এতিয়া টাৰ্গেট চৰকাৰৰ পৰৱৰ্তী বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে ইয়াৰ পিছত দুই লাখ চাকৰিৰ টাৰ্গেট লোৱা হৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত বিশাল সমদল আৰু যিখন বাহন সেই বাহনখন ইয়াৰ পৰা ওলাই গৈ আয়ুক্ত কাৰ্যালয় পাবগৈ আয়ুক্ত কাৰ্যালয়ত তপন গগৈয়ে মনোনয়ন দাখিল কৰিব আজি দুগৰাকী কেণ্ডিডেটক দুগৰাকী বিজেপি প্ৰাৰ্থীক মুখ্যমন্ত্ৰীগৰাকীয়ে সংগ দিছে প্ৰথমে কামাখ্যা প্ৰসাদ দাছা কাজিৰঙাৰ বাবে ইতিমধ্যে মনোনয়ন দাখিল কৰিছে আৰু এতিয়া যোৰহাটত মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত মুখ্যমন্ত্ৰীয়ে সংগ দিছে তপন গগৈক মুখ্যমন্ত্ৰীগৰাকীয়ে মঞ্চৰ পৰাই তেওঁ এক সুকীয়া ষ্টাইলেৰে আজি ভাষণ দি আচলতে নিৰ্বাচনী যি গোটেই প্ৰচাৰ অভিযান যোৰহাটৰ পৰা যেন এই মুখ্যমন্ত্ৰীগৰাকীৰ যি তেওঁ নিজৰ ষ্টাইল সুকীয়া ষ্টাইলেৰে যি তেওঁ নিৰ্বাচনী সভা সমিতিয়ে অংশ লয় আজি যেন সেই পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীৰ আৰু অধিক পৰিস্ফুট হৈ দেখা গ'ল প্ৰধানমন্ত্ৰী বাৰম্বাৰ অসমলৈ আহিছে প্ৰধানমন্ত্ৰী বহুবাৰ আহিছে অসমলৈ প্ৰধানমন্ত্ৰী অসমীয়াৰ গামোচা লৈছে পৰা আৰম্ভ কৰি বিজেপি চৰকাৰে ক'ত কি কেনেকুৱা ধৰণৰ উন্নয়ন কৰিছে দেশৰ কিমান উন্নতি হৈছে বা বিশেষকৈ যোৰহাটত যোৰহাটত কি কি উন্নয়ন হৈছে তপন গগৈ সাংসদ হৈ থকা বিজেপিৰ দখলত থকাৰ সময়ছোৱাত এই গোটেইখিনি কথা মুখ্যমন্ত্ৰীগৰাকীয়ে উপস্থিত থকা কৰ্মী সমৰ্থকৰ আগত দাঙি ধৰিলে আৰু যোৰহাটত এয়া জনসমূদ্ৰ যোৰহাটত যথেষ্ট সংখ্যক লোকৰ এই ভিৰ আৰু ইয়াৰ মনোনয়ন যি দাখিল কৰিব তপন গগৈ তাৰ বাবেই সমৰ্থন জনাবলৈ ভিৰ কৰিছে সি বিজেপিৰ নেতাকৰ্মীসকলে ইয়াৰ পূৰ্বে কামাখ্যা প্ৰসাদ তাছাৰ সৈতে সংগ দিছিলে আৰু তাত এয়া মুখ্যমন্ত্ৰীগৰাকীক এইধৰণে দেখা গৈছিলে কামাখ্যা প্ৰসাদ তাছাৰ সৈতেও এক প্ৰকাৰ ৰেলী কৰি সমদল কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে আগবঢ়াই লৈ গ'ল কামাখ্যা প্ৰসাদ তাছা কামাখ্যা প্ৰসাদ তাছাক মনোনয়ন দাখিল কৰাৰ পিছত এতিয়া এই মুহূৰ্তত আন কিছু ভিজুৱেলছ আমি লাভ কৰি আছোঁ তপন গগৈ তপন গগৈ অৱশ্যে তপন গগৈ ভৰিত কিছু আঘাত পায় তেওঁ কিছু আঘাতপ্ৰাপ্ত হৈ তেওঁ সম্পূৰ্ণকৈ সুস্থ এতিয়াও হৈ উঠা নাই আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ইয়াত এই মুহূৰ্তত যি টিভিৰ পৰ্টত আপুনি দৃশ্য দেখিছে এয়া কাজিৰঙাৰ কাজিৰঙাৰ মঞ্চখনৰ দৃশ্য য'ত একেলগে কেইবাগৰাকীও নেতা মন্ত্ৰীক দেখা গৈছে কামাখ্যা প্ৰসাদ তাছাই ৰাইজক সেৱা জনাই এই ধৰণে নিজৰ যি মনোনয়ন পত্ৰ দাখিলৰ যাত্ৰা সেয়া আজি আৰম্ভ কৰে আৰু যোৰহাটলৈ পুনৰবাৰ আপোনালোকক লৈ যাবলৈ বিচাৰিম যোৰহাটত উপস্থিত হৈছে যিহেতু মুখ্যমন্ত্ৰীগৰাকী উদা উদাত্ত ভাষণ মুখ্যমন্ত্ৰীগৰাকীয়ে দিছে আৰু এতিয়া ৰেলী বা যাত্ৰা আৰম্ভ কৰিছে সমদল আৰম্ভ কৰিছে লগত আছে তপন গগৈ আৰু কেইবাগৰাকীও তাত বিজেপিৰ নেতা মন্ত্ৰী বিধায়কক দেখা গৈছে অগবৰ কেশৱ মহন্তক দেখা গৈছে যোৰহাটত আৰু বিশাল জনসমূদ্ৰ তাৰ মাজতে সেই বিশেষ বাহনখন আগবাঢ়িছে আৰু যোৰহাটৰ পৰা তিনি লাখ ভোটত জয়ী হ'ব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এয়া আছিল যোৰহাটৰ পৰা পোনপটীয়া সম্প্ৰচাৰ পৰৱৰ্তী সময়ছোৱাতো আমি অব্যাহত ৰাখিম এয়া ননষ্টপ কাভাৰেজ এই মুহূৰ্তত বিদায় ল'ম নমস্কাৰ